প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হৈ আছে মই সকলো ৰাইজকে ভোটদান কৰিবৰ বাবে অনুৰোধ কৰিম যাতে আমি অসমক ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত কৰিব পাৰোঁ আজি ইলেকশ্যনৰ প্ৰচেছ চলি আছে চাৰিটা বজাৰ পিছত কথা কোৱাটো উচিত হ'ব বাকী দৰং ওদালগুৰিত ৰাইজৰ বিপুল উৎসাহ ৰিজাল্টটো চাবই নালাগে আগতে ডিক্লেয়াৰ হৈ গৈছে ছেকেণ্ড আৰু থাৰ্ডৰ কম্পিটিশ্যন আমিনো কিয় মাত মাতোঁ গ'ল্ড মেডেল পোৱা যেনে আগৰ ফালে চাই সিটো ঘূৰি নাচায় কোনে চিলভাৰ মেডেল পালে হয়নে নহয় গতিকে দুৰ্গা দাস বড়ো দ্বিতীয় হ'বনে মাধৱ ৰাজবংশী দ্বিতীয় হ'ব এইটো তেওঁলোকৰ সমস্যা তাত আমি নোসোমাওঁ চব ভোট পাম কিমান ৰাইজৰ উৎসাহ দেখা নাই মইতো তিনি লাখ আশা কৰি আছোঁ মোৰ টাৰ্গেট তিনি লাখ আৰু তিনি লাখ জিকি যাম প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হৈ আছে মই সকলো ৰাইজকে ভোটদান কৰিবৰ বাবে অনুৰোধ কৰিম যাতে আমি অসমক ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত কৰিব পাৰোঁ আজি ইলেকশ্যনৰ প্ৰচেছ চলি আছে চাৰিটা বজাৰ পিছত কথা কোৱাটো উচিত হ'ব বাকী দৰং ওদালগুৰিত ৰাইজৰ বিপুল উৎসাহ ৰিজাল্টটো চাবই নালাগে আগতে ডিক্লেয়াৰ হৈ গৈছে ছেকেণ্ড আৰু থাৰ্ডৰ কম্পিটিশ্যন আমিনো কিয় মাত মাতোঁ গ'ল্ড মেডেল পোৱা যায় আগৰফালে চাই সিটো ঘূৰি নাচায় কোনে চিলভাৰ মেডেল পালে হয়নে নহয় গতিকে দুৰ্গা দাস বড়ো দ্বিতীয় হ'বনে মাধৱ ৰাজবংশী দ্বিতীয় হ'ব এইটো তেওঁলোকৰ সমস্যা তাত আমি নোসোমাওঁ চব ভোট পাম কিমান ৰাইজৰ উৎসাহ দেখা নাই মইতো তিনি লাখ আশা কৰি আছোঁ মোৰ টাৰ্গেট তিনি লাখ আৰু তিনি লাখ জিকি যাম